আমাৰ ছাত্র সন্থাৰ মূলত দুটা দাবী হল, প্রথমটো হল নামরূপ সাৰ কাৰখানা সত্যগুট স্থাপন কৰিব লাগে, আৰু অসম তথা উত্তৰ পূবত গঢ়ি উঠা বৃহৎ এখন ৰাসায়নিক সাৰৰ কলা বজাৰ বন্ধ কৰিব লাগে। প্ৰথম কথাটোৱে হল, নামরূপ সাৰ কাৰখানাই 5 লাখ মেট্রিক টনৰ উত্তৰ পূবৰ যি ৰাসায়নিক সাৰ প্ৰয়োজন সেয়া অভাৱ পূৰ কৰি আছিল, কিন্তু নামরূপ সাৰ কাৰখানাৰ উৎপাদন বন্ধ হোৱাৰ লগে লগে, ইয়াৰ উৎপাদন কমি অহাৰ লগে লগে ইয়াৰ সুবিধা লৈ এছাম কলা বেপাৰীয়ে ইয়াত কলা ৰাসায়নিক সাৰৰ কলা বজাৰ গঢ়ি উঠিছে। আৰু এই কলা বজাৰখনত প্ৰতি বছৰে 150 কোটি টকা কলাধন কলা বেপাৰীৰ হাতলৈ গৈছে, আৰু যাৰ বাবে এই কলাধনৰ লালসাত অসম বিৰোধী চক্ৰৰ ষড়যন্ত্ৰৰ বলি হৈ আজি তাৰিখলৈকে নামরূপ সাৰ কাৰখানা সত্যগুট স্থাপন নহ'ল। আৰু অতি পৰিতাপৰ বিষয়, ৰাজনৈতিক নেতাসকলৰ ষড়যন্ত্ৰ, ৰাজনৈতিক নেতাসকলৰ মিথ্যাচাৰ, ৰাজনৈতিক নেতাসকলৰ প্ৰতাৰণাৰ বলি হৈছে আজি নামরূপ সাৰ কাৰখানা। গতিকে উত্তৰ পূবৰ একমাত্ৰ ৰাজহুৱা খণ্ডৰ উদ্যোগ নামরূপ সাৰ কাৰখানাক জীয়াই ৰখাৰ স্বাৰ্থত আজি সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাই আমি অন্যখন কাৰ্যসূচীৰ পৰা ক'ব বিচাৰোঁ যে, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া, আমাৰ স্বাধীনতা খৰ্ব হৈছে, আৰু আমাৰ এই স্বাধীনতা আমি পাবৰ বাবে আজি 15 আগষ্ট স্বাধীনতা দিৱসৰ প্ৰাক মুহূৰ্তত অন্যখন কাৰ্যসূচীৰ যোগেদি আমি তেওঁলোকক আহ্বান জনাই কৈছোঁ, আপোনালোকৰ মুখৰ ফচফচনি বন্ধ কৰি কাৰ্যৰতভাৱে কাগজ কলমৰ যোগেদি নামরূপ সাৰ কাৰখানা সত্যগুট গঢ়ি তোলক। চাওক, কেৱল ৰাজনৈতিক অভিসন্ধি পূৰণৰ কাৰণে বিভিন্ন ৰাজনৈতিক দলে বিভিন্ন সময়ত এই নামরূপৰ চতুৰ্থ গোটটো স্থাপন কৰাৰ ক্ষেত্ৰত তেওঁলোকে ৰাজনীতি কৰি আহিছে, কিন্তু আজিলৈকে চতুৰ্থ গোটটো স্থাপন কৰিব নোৱাৰাটো অতি দুৰ্ভাগ্যজনক কথা। কাৰণ উজনি অসম বা উত্তৰ পূৰ্বাঞ্চলৰ বা সমগ্ৰ অসমৰ ই আমাৰ এক স্বাভিমান, এই সাৰ কাৰখানাটো আমাৰ সম্পদ, গতিকে এই সাৰ কাৰখানাটো অতি সোনকালে গঠন কৰিব লাগে। আমাৰ যি কাৰ্যসূচী আমি চলাই নিম। বিগত সময়ত ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাই, নামরূপ আঞ্চলিক ছাত্ৰ সন্থাই এই নামরূপৰ চতুৰ্থ গোটটো স্থাপন কৰিবৰ কাৰণে ধাৰাবাহিকভাৱে আন্দোলন কাৰ্যসূচী কৰি আহিছে। আমিও ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাই যিধৰণে এই গোটটো নোহোৱা পৰ্যন্ত আমাৰ যি কাৰ্যসূচী, সেই কাৰ্যসূচী আমি অনাগত সময়ত ধাৰাবাহিকভাৱে চলাই নিম। আজি যদি আমি অন্যখন কাৰ্যসূচী লৈছোঁ, ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আমি উত্তৰ পূবত যিসকল সাংসদ আছে, এই সাংসদসকলক আমি লগ কৰিম। তাৰ লগে লগে তাৰপিছতো যদি আমাৰ সমস্যা সমাধান নহয়, তাৰপিছত আমি দিল্লী যন্ত্ৰ মন্ত্ৰত গৈ হ'লেও আমাৰ যিটো প্ৰাপ্য অধিকাৰ, আমাৰ যিটো স্বাভিমান, নামরূপ চতুৰ্থ গোট স্থাপন হ'ব লাগিব। তাৰ বাবে আমি দিল্লীত গৈ যন্ত্ৰ মন্ত্ৰত গৈ হ'লেও আমি আমাৰ প্ৰতিবাদ সাব্যস্ত কৰিবলৈ বাধ্য হ'ম।